নমস্কাৰ মই ডলি আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট ৰাজস্থানৰ দৰসাত বৃহস্পতিবাৰে প্ৰায় 1000 কিলোগ্ৰামতকৈ অধিক বিস্ফোৰক উদ্ধাৰ হোৱা ঘটনাই সম্প্ৰতি ৰহস্যৰ সৃষ্টি কৰিছে সমগ্ৰ দেশজুৰি উদ্বিগ্ন হৈছে এতিয়া প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দায়িত্বত থকা নিৰাপত্তা বিষয়াসকল অহা 12 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দৰসাত উপস্থিত হোৱাৰ কথা আৰু দিল্লী মুম্বাই এক্সপ্ৰেছৱে উদ্বোধনৰ বাবে দৰসালৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী ভ্ৰমণৰ বাবে নিৰাপত্তাৰ দিশটো চোৱাচিতাৰ দায়িত্বত থকা আৰক্ষীয়ে বৃহস্পতিবাৰে তালাচীৰ সময়ত উদ্ধাৰ কৰে প্ৰায় 1000 কিলোগ্ৰাম বিস্ফোৰক পখস্থিতা ডিটনেটৰ 13ডাল ৱায়াৰ আৰু দৰসাৰ বানকাৰী পথত তালাচীৰ সময়ত ৰাজেশ মীনা নামৰ ব্যক্তিজনৰ পৰা এই বিস্ফোৰক সামগ্ৰীখিনি জব্দ কৰা হয় যাৰ ফলত এতিয়া সম্প্ৰতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সুৰক্ষাক লৈ প্ৰশ্ন উত্থাপন হৈছে শংকিত হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সুৰক্ষাত থকা বিষয়াসকল এই সন্দৰ্ভত আপোনালোকক জনাই যাম সবিশেষ খবৰ ৰাজস্থানত সংঘটিত ভয়ংকৰ ঘটনা প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাক লৈ শংকিত প্ৰশাসন উদ্ধাৰ হৈছে প্ৰায় 1000 কেজি বিস্ফোৰক ৰাজস্থানৰ দৰসাত বৃহস্পতিবাৰে প্ৰায় 1000 কিলোগ্ৰামতকৈ অধিক বিস্ফোৰক উদ্ধাৰ হোৱা ঘটনাই সম্প্ৰতি ৰহস্য সৃষ্টি কৰিছে প্ৰশ্ন উত্থাপন কৰিছে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তা সন্দৰ্ভত আৰু এতিয়া উদ্বিগ্ন হৈছে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দায়িত্বত থকা নিৰাপত্তা বিষয়াসকল অহা 12 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দৰসাত উপস্থিত হোৱাৰ কথা আৰু দিল্লী মুম্বাই এক্সপ্ৰেছৱে উদ্বোধনৰ বাবে দৰসালৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী ভ্ৰমণৰ বাবে নিৰাপত্তাৰ দিশটো চোৱাচিতাৰ দায়িত্বত থকা আৰক্ষীয়ে বৃহস্পতিবাৰৰ দিনটোত তালাচীৰ সময়ত উদ্ধাৰ কৰে প্ৰায় 1000 কিলোগ্ৰাম বিস্ফোৰক পখস্থিত ডিটনেটৰ 13ডাল ৱায়াৰ আৰু দৰসাৰ বানকাৰী পথত তালাচীৰ সময়ত ৰাজেশ মীনা নামৰ ব্যক্তিজনৰ পৰা এই বিস্ফোৰক সামগ্ৰীখিনি জব্দ কৰা হয় আৰু ইতিমধ্যে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 12 ফেব্ৰুৱাৰীত এই এক্সপ্ৰেছ হাইৱে উদ্বোধন কৰিবলৈ দৰসাত উপস্থিত হোৱাৰ কথা আৰু এক্সপ্ৰেছ হাইৱেটোত 12টা উপপথ থাকিব 120 কিলোমিটাৰ বেগত এই এক্সপ্ৰেছ হাইৱেত গাড়ী চলাব পৰা যাব দিল্লী মুম্বাই কৰিডৰ সম্পূৰ্ণ হোৱাৰ পিছত এই দূৰত্ব অতিক্ৰম কৰিবলৈ মাত্ৰ 12 ঘণ্টা সময়ৰ প্ৰয়োজন আৰু এই বিশেষ এক্সপ্ৰেছৱেটো উদ্বোধনৰ বাবে 12 তাৰিখৰ দিনটোত 12 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দৰসাত উপস্থিত হোৱাৰ কথা আছিলে কিন্তু তাৰ পূৰ্বে এতিয়া তাত উদ্ধাৰ হোৱা 1000 কিলোগ্ৰামতকৈ অধিক বিস্ফোৰকৰ এই যি ঘটনা এই ঘটনাই সম্প্ৰতি শংকিত কৰি তুলিছে দেশবাসীক তাৰ লগতে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দায়িত্বত থকা প্ৰধানমন্ত্ৰীৰ সুৰক্ষাৰ দায়িত্ব থকা বিষয়াসকলক এতিয়া উদ্বিগ্ন কৰি তুলিছে এই বাতৰিয়ে আৰু পুনৰবাৰ জনাইছোঁ গুৰুত্বপূৰ্ণ খবৰ দেখা গৈছে তালাচীৰ সময়ত উদ্ধাৰ হৈছে যি সময়ত তালাচী চলোৱা হৈছিল উদ্ধাৰ হৈছে প্ৰায় 1000 কিলোগ্ৰাম বিস্ফোৰক পখস্থিত ডিটনেটৰ 13ডাল ৱায়াৰ আৰু দৰসাৰ বানকাৰী পথত তালাচীৰ সময়ত ৰাজেশ মীনা নামৰ ব্যক্তিজনৰ পৰা এই বিস্ফোৰক সামগ্ৰীখিনি জব্দ কৰা হৈছিল যিলৈ এতিয়া সম্প্ৰতি বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাক লৈ শংকিত হৈ পৰিছে এতিয়া প্ৰশাসন আৰু পুনৰবাৰ জনাবই লাগিব উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 12 ফেব্ৰুৱাৰীত এটা এক্সপ্ৰেছ হাইৱে উদ্বোধন কৰিবলৈ দৰসাত উপস্থিত হোৱাৰ কথা যি এক্সপ্ৰেছ হাইৱেটোত থাকিব 12টা উপপথ 120 কিলোমিটাৰ বেগত এই এক্সপ্ৰেছ হাইৱেত গাড়ী চলাব পৰা যাব আৰু দিল্লী মুম্বাই কৰিডৰ সম্পূৰ্ণ হোৱাৰ পিছত এই দূৰত্ব অতিক্ৰম কৰিবলৈ মাত্ৰ 12 ঘণ্টা সময়ৰ প্ৰয়োজন হোৱাৰ এই বিশেষ এক্সপ্ৰেছৱেটো উদ্বোধনৰ বাবে যোৱা কথা আছিলে 12 ফেব্ৰুৱাৰী দিনটোত কিন্তু তাৰ পূৰ্বে উদ্ধাৰ হোৱা 1000 কেজিতকৈ অধিক বিস্ফোৰকে এতিয়া শংকিত কৰি তুলিছে সমগ্ৰ প্ৰশাসনক